তোমালোকক মোর ইউটিউব চ্যানেল পেয়ারাইজ টিচিংলৈ স্বাগতম জানালো। আজি এই ভিডিওটোত 2005 চনৰ পৰা 2008 চনলৈ হায়াৰ ছেকেণ্ডেৰী ফাইনেল পৰীক্ষাত অহা টেন্স কাৰেকশ্যন কেইটা বুজাই দিম। তোমালোকে স্কিপ নকৰাকৈ মনোযোগেৰে শুনিবা। 2005 চনত আহিছে দি বেবি ক্ৰাই বিকজ ইট ইজ হাংগ্ৰী, কেঁচুৱাটোৱে কান্দি আছে কাৰণ তাৰ ভোক লাগিছে। গতিকে কি হ'ব, এইটো প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ বাক্য হ'ব। প্ৰেজেণ্ট কণ্টিনিউৱাছত কি হয়, বি ভাৰ্বৰ ফৰ্ম বহিব আৰু ভাৰ্বৰ লগত আই এন জি যোগ হ'ব। ক্ৰাইটো ভাৰ্ব, গতিকে কি হ'ব, দি বেবী ইজ ক্ৰাইং বিকজ ইট ইজ হাংগ্ৰী। তাৰপিছৰ বাক্যটো চাবা, হি কিল ইন দ্য বেটল লাষ্ট ইয়াৰ, যোৱা যুদ্ধত ই মৃত্যু হৈছিল। গতিকে কি হ'ব, এইটো পাষ্ট ইনডেফিনিট টেন্সৰ বাক্য হ'ব। ইয়াক আমি কিহত পেছিভ ভইচৰ ফৰ্মত লিখিব লাগিব এইটো। গতিকে কি হ'ব, হি ৱাজ কিল্ড ইন দ্য বেটল লাষ্ট ইয়াৰ। তাৰপিছত চাবা, উই ৰিচ দ্য ষ্টেচন আফটাৰ দ্য ট্ৰেইন হেড লেফ্ট, আফটাৰ দ্য ট্ৰেইন লিভ উই ৰিচ দ্য ষ্টেচন, আমি ষ্টেচন গৈ পাইছিলোঁ আফটাৰ দ্য ট্ৰেইন লিভ। এইটো কিহত আছে, দুটা কাৰ্য হৈছে, গতিকে আফটাৰ দ্য ট্ৰেইন লিভ আছে, গতিকে এইটো হ'ল প্ৰেজেণ্ট পাষ্ট পাৰ্ফেক্ট টেন্সৰ বাক্য। এইটো কিহৰ বাক্য, পাষ্ট পাৰ্ফেক্ট টেন্সৰ বাক্য। গতিকে কি হ'ব, ইয়াক দ্য ট্ৰেইন হেড লেফ্ট। তাৰপিছততো চাবা, এজ হি ক্ৰছ দ্য ৰোড এ কাৰ নক হিম ডাউন, যেতিয়া সি ৰাস্তা পাৰ হৈছিল তেতিয়া এখন কাৰে তাক খুন্দিয়াই পেলাইছিল। গতিকে কি হ'ব, এইটো ইয়াত দুটা কাম হৈ আছে, বুজি পাইছে নিশ্চয়, নকড ভাৰ্ব এইটো চাব লাগিব, হিম ডাউন। গতিকে এইটো পাষ্ট কণ্টিনিউৱাছ টেন্সৰ বাক্য হ'ব। পাষ্ট কণ্টিনিউৱাছ টেন্সত কি হয়, বি ভাৰ্বৰ ফৰ্ম হয় আৰু ভাৰ্বৰ লগত আই এন জি যোগ হয়। গতিকে কি হ'ব, এজ হি ৱাজ ক্ৰছিং দ্য ৰোড এ কাৰ নক হিম ডাউন। তাৰপিছৰ বাক্যটো চাবা, হি চি বি ইন দেলহি চিন্স 1990 পৰা সি দিল্লীত বাস কৰি আছে। গতিকে এইটো হ'ল অতীতৰ পৰা বৰ্তমানলৈকে বাস কৰি আছে, গতিকে এইটো কি হ'ব, প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্স। প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্সত কি হয়, চি হেজ বিন ইন দেলহি চিন্স 1990। তাৰপিছত চাবা, এইটো চাবা, চি হেজ বিন ইন দেলহি চিন্স 1990, এইটো প্ৰেজেণ্ট, চি হেজ বিন ইন দেলহি চিন্স 19। তাৰপিছত চাবা, ইফ ইউ ট্ৰাই হাৰ্ড ইউ উড হেভ ছাকচেছ, যদি তুমি হাৰ্ডলি চেষ্টা কৰা তেতিয়াহ'লে ছাকচেছ হ'ব পাৰিবা। গতিকে কি হ'ল বাক্য, এইটো পাষ্ট পাৰ্ফেক্ট টেন্সৰ বাক্য। পাষ্ট পাৰ্ফেক্ট টেন্সত কি হয়, হেড আৰু ভাৰ্বৰ লগত ভাৰ্বটো কি হয়, পাষ্ট পাৰ্টিচিপল হয়। গতিকে কি হ'ল, হেড ট্ৰাইড হাৰ্ড ইউ উড বি ছাকচেছ। তাৰপিছত চাবা, হি বিহেভ এজ ই থ' বি মেড, এইটো 2001 চনতো আহিছে, তোমালোকক লিখি দিয়া আছে। গতিকে কি হ'ব, এইটো হি বিহেভ এজ থ' বি ৱেৰ মেড। তাৰপিছত চাবা, আই চি হিম এ উইক এগ, মই তেওঁক এসপ্তাহ আগতে দেখা পাইছিলোঁ, এইটো হ'ল পাষ্ট ইনডেফিনিট টেন্সৰ বাক্য। গতিকে কি হ'ব, এইটো ভাৰ্বটো চহ পাষ্ট পাৰ্টিচিপল। তাৰপিছত চাবা, ইফ দ্য বেবী ইজ এ গাৰ্ল, যদি ছোৱালী, যদি কেঁচুৱাটো এটা যদি ছোৱালী হ'লেহেঁতেন, উই গ' কল হিম ৰাধা, আমি তাক ৰাধা বুলি মাতিলে হ'ল। কি হ'ব এতিয়া, ইফ দ্য বেবী ইজ এ গাৰ্ল উই আৰ গয়িং টু কল হিম ৰাধা, ইফ দ্য বেবী ইজ এ গাৰ্ল উই আৰ গয়িং কল হিম ৰাধা। তাৰপিছত চাবা,
He fly a kite. He silon silaure ase gotike etu hobo present continuous tense bakya hobo gotike ki hobo etu he is flying a kite present continuous tu nise jana be verb aro have lor ing to asaba we not seen padma for several months padma ami ke maman dhori dekha nai gotike etu hobo present perfect we have not seen Padma. Tarasava, it rained since early morning. Rati, abili ratipor pura borokhon dekhi. Kotike etu agor pura chuli ahise. Kotike ki hobo etu, it has been raining. Present perfect continuous tense. Tarasava, I buy a new bicycle last week. Moi ekhon bicycle kinisilu joa mahot etu past indefinite tense odike ki hobo buy to hobo bought I bought if you try hard you would have success if you had tried hard you would success etu joa bar 2000 paso to aise soy to ahil to third seva I assured that boy, asak diyo je I shall help you. Oi tumak khoy korim. Odi ke hobo to I shall help you hoy thakibo. I assured that I shall help you. Tar bisot 2007 sanot aha prashno eta saba tuma lokai. He usually go to bed at 10 pm. He to khosa asor 10 bajat bisonoloi jay. Gotike etu ki hot ase? Present indefinite tense hot ase. Present in the middle, he is a he takes a ghost. Goes over. She read a novel when I went to their home. She said, I was a little bit of a problem. I was a little bit of a problem. She was reading a novel. She was reading a novel. I reached the place after he left. গতিকে কি হব এইটো পাষ্ট পাৰফেক্ট টেন্সৰ বাক্য হব গতিকে হি হেড লেফ্ট লিভৰ পাষ্ট পাৰ্টিচিপল হ'ল লেফ্ট তাৰপিছত চাবা ইউ ৱাছ ইয়'ৰ হেণ্ডছ বিফ'ৰ এভৰি মিল তুমি তোমাৰ হাত ধোৱানে মিলৰ আগতে গতিকে কি হ'ব ডু ইউ ৱাছ your hands before meal tar chaba I wish I be a king moi jodi ejon raja holoten eto hol present indefinite obostha kalponar odi ke hobo to where hobo I wish I were a king tar chaba he stay here until we return he stay here he at roi thakibo ami hoi no haleke গতিকে এইটো হ'ব ফিউচাৰ ইণ্ডিভিজুৱেলৰ গতিকে হ'ব হি উইল ষ্টে হিয়াৰ আনটিল উই ৰিটাৰ্ণ তাৰপিছত চাবা ইফ ইট ৰেইন আই শ্বেল নট গো আউট যদি বৰষুণ দিয়ে মই বাহিৰলৈ নাযাওঁ এইটো হ'ব প্ৰেজেণ্ট ইণ্ডিভিজুৱেল টেন্সৰ বাক্য গতিকে হ'ব ইফ ইট ৰেইনছ আই শ্বেল নট গো আউট তাৰ 2008 অহা প্ৰশ্ন এইটো চাবা মিষ্টাৰ শইকীয়া লিভ to Delhi last Friday. Mr. Singhai, Delhi last Friday Aisil. But last I said that, last thing like that, past indefinite tense, but then what about Mr. Singhai left for Delhi last Friday. That is about, she be in London since 1990. Unikon obvious in London back for years, but then BSC yet. But then what about, she has been in London since 1990. It was very cold this morning, but the sun is shine. The sun shine. Now, in our say, yet gudiye ki hobo itu. It was very cold asil. Kintu itya ki hol sun ole khujo to ole se gudiye itu hobo present continuous tense hobo ko hobo. Is now say gudiye. Gudiye ki hobo. The sun is shining. So,
He suddenly realized, অনুভৱ কৰিলে হঠাতে যে he leave his purse in the bus. তাৰ পাছটো বাছত এৰি থৈ অহাটো suddenly অনুভৱ কৰিলে গতিকে কি হ'ব left to head left. এইটো হ'ল past perfect tense. Past perfect tense হ'লে কি হয় head left. তাৰপাছত he visit many towns before he return home. He visit many towns before he return home. গতিকে এইটো কি হ'ব প্ৰেজেণ্ট নহয় পাষ্ট পাৰ্ফেক্ট টেন্সত হ'ব গতিকে কি হ'ব পাষ্ট পাৰ্ফেক্ট হ'লে হি হেড ভিজিটেড মেনি টাউনছ বিফ'ৰ হি হোম বিফ'ৰ আছে গতিকে হি হেড ভিজিটেড মেনি টাউনছ বিফ'ৰ হোম তাৰ চাবা ইফ হি কাম আই শ্বেল নট গো আউট যদি সি আহে মই বাহিৰলৈ নাযাওঁ আই শ্বেল নট গো আউট যদি সি আহে মই বাহিৰলৈ নাযাওঁ গতিকে এইটো হ'ব প্ৰেজেণ্ট ইণ্ডিফিনিট টেন্সৰ বাক্য গতিকে কি হ'ব ইফ হি কামছ আই শ্বেল নট গো আউট এইকেইটা আছিল 2008 চনত ছাত্ৰ-ছাত্ৰীসকল তোমালোকে নিশ্চয় বুজি পাইছা ইয়াৰ আগৰ ভিতৰত তোমালোকক 2000-2003 চনলৈ টেন্স কাৰেকশ্যনকেইটা দিছিলোঁ তোমালোকে ভালদৰে বুজি ল'বা ধন্যবাদ